Do it. তোকে চাই হাঁহিছো। তোর অবস্থাটো দেখিয়ে হাঁহি উঠিছে, ইমান সহজ সরল তোর মুখখন। মৃত্যুর মুখৰ পৰা উভতি আহিলি, যাৰ দ্বাৰা মৰিবলৈ আহিছিলি সেইটোলৈকে যে এনেদৰে চাই থাকিলি, সেইবাবে মোৰ বিৰাট হাঁহি উঠিছে বুজ। জন্ম আৰু মৃত্যু কাৰো হাতত নাই, এই সৰু কথাটোকে বুজি নাপালি? হেই, মৃত্যু যিদিনা আহিব কোনেও ৰখাব নোৱাৰে, ভাগ্য ভাল আজি তোৰ।
তোর বন্ধু তোর লগত আছিল। বন্ধু? কোন মোর বন্ধু? মনত পেলাচোন তোর বন্ধুবুরক। কোনো বন্ধু নাই মোর জীবনত। আরে এই বন্ধুর কারণে আজি মই মরিবলে আহিছিল। তই মোক আৰু ঠাট্টা নকৰিবি। তই কোন বন্ধুৰ কথা কৈছ মোক? মই তোৰ সেই বন্ধুৰ কথা কোৱা নাই। তই এতিয়াও বুজা নাই মই কাৰ কথা কৈ আছো। এই যে খংটো খুব বেয়া বস্তু, মগজত উকবহ কৰি নিজকে নিজৰ অচিনাকি কৰি পেলাই আজি দেখিলি তোৰ বন্ধুৱে তোক বচালে। কাৰ কথা কৈ আছ তই? মই একো বুজা নাই। এই কিতাপত পঢ়া নাছিলি খং নামী চান্দাল? খঙত লোৱা সিদ্ধান্তবোৰ প্ৰায়ে ভুল হয়, আৰু এই বিশ্ব ব্ৰহ্মাণ্ডত জন্ম মৃত্যুক চেলেঞ্জ কৰিব পৰা কোনো জীৱই নাই। ঐ, আজি এই বন্ধুৱে তোক নতুন জীৱন দিলে। তোৰ জীৱনৰ সৰ্বশ্ৰেষ্ঠ বন্ধু এতিয়া এয়াই। Ah!